ধনখিৰি মহকুমালৈ ইটোৰ পিছত সিটো পদক বুটলি গৌৰৱ কঢ়িয়াই আনিছে বিভিন্ন প্ৰতিযোগীসকলে। শেহতীয়াকৈ সুদূৰ হিমাচল প্ৰদেশত অনুষ্ঠিত হোৱা ছাব জুনিয়ৰ নেশ্যনেল ৱুছু প্ৰতিযোগিতাত ধনখিৰি মহকুমাৰ কল্যাণপুৰ অঞ্চলৰ নৱম শ্ৰেণী ছাত্ৰী মনীষা গড়ে ব্ৰঞ্জৰ পদক লাভ কৰি সমগ্ৰ ধনখিৰিবাসী ৰাইজক গৌৰৱান্বিত কৰিলে। মঙলবাৰে অসম চাহ জনজাতি ক্ৰীড়া একাডেমী ধনখিৰি জনেলৰ তৰফৰ পৰা সৰুপথাৰ স্থিত কুশল কোঁৱৰী স্মৃতি ভৱন প্ৰাংগণত মনীষা গড়ক আনুষ্ঠানিকভাৱে সম্বৰ্ধনা জনোৱাৰ লগতে প্ৰশিক্ষক গোপাল দৈমাৰীকো সেৱা সন্মান জনায়। সম্বৰ্ধনা অনুষ্ঠানত ধনখিৰি চাওতাল ছাত্ৰ সন্থাই উপস্থিত থাকি খেলুৱৈগৰাকীক মৰম যাচে। ইয়াৰোপৰি মনীষা গড়ক অসম চাহ জনজাতিৰ বিভিন্ন ছাত্ৰ নেতাই ফুলাম গামোচাৰে সম্বৰ্ধনা আৰু অভিনন্দন জ্ঞাপন কৰে। নমস্কাৰ, মোৰ নাম শ্ৰীমতী মনীষা গড়। মই মোৰ ঘৰ কল্যাণপুৰ। মই মোৰ নানা ঘৰত সৰুৰ পৰাই ডাঙৰ হ'লোঁ আৰু নানাহঁতে মোক শিক্ষা দিলে আৰু আমাৰ ফিল্ডটোৰ ওচৰতে মই গৈছিলোঁ নেশ্যনেল। ঘৰৰ পৰা ওলাই গৈছিলোঁ 5 তাৰিখে। গুৱাহাটীৰ পৰা চব টীমকেইটা ছাৰকেইটা আহিলে। তাৰপিছত তাৰ পৰা গ'লোঁ, 9 তাৰিখে পালোঁ হিমাচল প্ৰদেশ। তাৰপিছত তাত নেশ্যনেল হৈছিলে, মই খেলিলোঁ। আমাৰ ইয়াৰ পৰা দুজন গৈছিলে, দুজন পিছত এটা নাপালে, এটা ল'ৰা আছিলে। তো মই ব্ৰঞ্জ মেডেল টাচ কৰি আহিছোঁ আৰু নেক্সট টাইম গ'ল্ড মেডেল টাচ কৰিবলৈ মনোযোগ আছে। হৈছোঁ খেলটো হৈছিলে আপোনাৰ জম্মুত হৈছিলে। আপোনাৰ মই ধনশিৰি গোলাঘাট ডিষ্ট্ৰিক্ট ধনশিৰিৰ পৰা দুজন গৈছিলে, ল'ৰা এজন ছোৱালী এজন। তাতে আপোনাৰ ছোৱালী এজনী 3rd পজিশ্যন ল'বলৈ সক্ষম হ'ল। এনে আমাৰ উচু ইভেণ্ট, আমি অসমৰ পৰা ট'টেল পাৰ্টিচিপেট কৰিছিলোঁ আপোনাৰ 48, তাৰ ভিতৰতে অসমত 21টা মেডেল ল'বলৈ সক্ষম হৈছোঁ আমি। ধনশিৰিৰ পৰা ৰাকেশ কুমাৰ যাদৱৰ ৰিপৰ্ট, নিউজ 12 অসম নৰ্থ ইষ্ট। যাত্ৰা আমাৰ অবিৰত, সংকল্প অপ্ৰতিৰোধ্য।